পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। জেগাটো বৰ বেয়া, বৰ দুৰ্বল, খাবলৈকো মনে নকৰে, কিন্তু বমি কৰে। অৱশ্যে খোৱাৰ নামত ৰাতি ৰাতি এই গেলাবিলাক খাই থাকে। গেলা দোকান দিবলৈ বেমাৰ নোলায় আৰু ইয়ালৈ আহিবলৈ বেমাৰ ওলায়। তেনেকৈ দোকান খুলিছে, নহ'লে মায়ে মই দেখোন ভোকত থাকিব লাগিব। ডাক্তৰ, কিবা চিন্তা কৰিবলগীয়া নেকি? মই নিশ্চিত নহয়, কিন্তু যিটো গম পাইছোঁ অৱস্থা বৰ এটা ভাল নহয়। ইমিডিয়েট বি বৰুৱা কেঞ্চাৰ হস্পিটেলত ভৰ্তি কৰাৰ ব্যৱস্থা কৰক। মই বাহিৰৰ পৰা চাইহে কৈছোঁ। পিতাই, অ পিতাই, বৰ টোপনি আহিছে অ, এলাহ লাগিছে বৰ, চকুকেইটা যেন নেমেলি মেই। কিবা খালেহে তই জোৰ পাবি? ৰহ, মই তোৰ কাৰণে এটা বস্তু আনিছোঁ। কি আনিছ? মিঠাই পিতাই। মিঠাই? পইচা ক'ত পালি? কিনা নাই, আমাৰ লগৰ এটাৰ জন্মদিন আছিল, আমি একেলগে বহাকেইটাৰ কাৰণে মিঠাই আনিছিল। মই নাখালোঁ, তোৰ কাৰণে লৈ আহিলোঁ। নোৱাৰো খাব, তই খা। খাচোন পিতাই, মই কিমান লুকুৱাই আনিছোঁ, খা। খাচোন পিতাই, খা খা। মই নোৱাৰো। কি হৈছে পিতাই? তই খাবি দে। কি হ'ল পিতাই? পিতাই, তোৰ কি হৈছে কচোন? পিতাই, ইমান আশাৰে আনিছিলোঁ। দেখিলি সূৰ্য দোকানখন কেনেকৈ বন্ধ কৰাই দিলোঁ? সকলো বন্ধ কৰি দিম, চাই থাক। আৰু সমাজৰ কথা আছে, আৰু গোটেই পৰিৱেশটোৱে বেয়া কৰি দিছে নহয়। ৰহিলাৰ দোকানখনে নকৰে হ'বলা। চুপ, সেইখন চৰকাৰী মানুহৰ দোকান, প্ৰায় লাইচেঞ্চ আছে বুলিয়েই ধৰ। সঞ্জীৱ মাষ্টাৰে ঠিকেই কৈছিল, কহয় মাধৱ দাসে মদৰ দোকানে দোকানে আছে। আচ্ছা ৰ'বচোন, আপোনাৰ ল'ৰা প্ৰদীপ ঘৰত নাথাকে বোলে? ৰ, সূৰ্যৰ ঘৰখনে তাৰ মূৰটো খালে, কথা লগাই লগাই এতিয়া পাইছে নহয় মজাটো। পাছে প্ৰদীপৰ কথাটো? এই আহিব, ঘৰৰ ল'ৰা ঘৰলৈ নাহি ক'লৈ আহিব? আৰু সূৰ্যৰ ঘৰে তাক কিমান দিন খোৱাব? সূৰ্যই তাক ক'ৰ পৰা খোৱাব? তাৰ ঘৈণীয়েকক মইহে মানুহৰ ঘৰত কাম কৰিবলৈ লগাই দিছোঁ। হয়নে? হেৰু, তাই কাম কৰিব লগা হৈছে, হেৰু তাইতো এনেও ঘটিব পাৰে নে কি ক? হেৰু, খৰচ কৰা মানুহৰনো অভাৱ হৈছে নে? এৰা, ভাল সুবিধাটো হ'ল, নহ'লে 900 টকাতে এদিনটো কাম কৰিব লাগিলহেঁতেন। 4000 টকা পালে বহুত কাম কৰিব পাৰিম, বুজিছেনে? প্ৰথম দৰমহাটোৰে আপোনাক গুৱাহাটীলৈ নিব পাৰিম। মই পিছে জীৱনৰ কথাটো মানি ল'বলৈ টান পাইছোঁ, সিমানতো বৰ ভাল নহয়। এই মইনো তাক ক'ত ভাল পাওঁ? পানীত ডুবিবলৈ লোৱা মানুহৰ বাবে খেৰকুটাডালেই বহুত। খেৰকুটাডালে মানুহক বচাব পাৰে জানো? এই ৰ, কথাটোহে কৈছোঁ। হেৰি নহয়, এই জীৱনৰ লগততো মোৰ কি কথা আছে কওকচোন। কাম কৰিম, পইচা ল'ম, বচ সেইটোৱে। ঘৰৰ মানুহজনী বোলে বেমাৰী, ঘৰৰ কামবোৰহে কৰিব লাগে মই। অৱশ্যে কেতিয়াবা মানুহজনীক ধৰা মেলা কৰি দিব লাগে। তথাপি বৰ ভাল দেখা নাই, যি ভাল দেখ কৰ। নাই, মইনো বিচনাত পৰি কৈ থাকি কি লাভ? হ'ব দিয়ক, আপোন ভালে জগত ভাল। আপোন ভাল মানে কোন আপোন? আৰু জগত মানে জগত দোকানীৰ কথা কৈছ নেকি? আই মনে মনে থাক, সেইবোৰ কথাকে নাজান, কি পঢ়া শুনা কৰিছ? শুই থাক,
হেৰি কাইলৈ সোনকালে যাব লাগিব বুজিছে, পাৰিলে আগধন কিছু ল'ব লাগিব, নহ'লে কাইলৈৰ পৰা ভোকত থাকিব লাগিব, ঘৰখনত একো এটা খাবলৈ নাই। পৰত বনত বা এই হ'ব শুই থাক, ময়ো একো এটা কৰিব নোৱাৰা হ'লো নহয়। মোৰ বাৰু অহাত পলম হ'ল নেকি, ঘৰৰ পৰা আজৰি হৈ আহিব লাগে নহয়। তেওঁলোকে নাৰাখো বুলি ক'ব নেকি, মই কিন্তু বাকী কেইঘৰ কাম এৰি দিলোঁ, নাৰাখো বুলি ক'লে বৰ দিগদাৰ হ'ব। হেৰৌ মই জীৱন হয়, তুমিহে মোক বেয়া পোৱা, মই যে তোমাৰ কথা কিমান চিন্তা কৰোঁ। মানে দিয়াচোন সূৰ্যদাৰ বৌ যেতিয়া আমাৰো ঐ, মই কিন্তু আজি কেইটামান এডভান্স ল'ব লাগিব, দিবনে নাই? আৰে কিয় নিদিব, মই তুমি কোৱাৰ লগে লগে তেওঁলোকক ঘৰ পালোগৈ নহয়, তোমাক আগতে দেখিছে বোলে, তেওঁ একেবাৰে জঁপিয়াই দিছে। কি নহয় অ', তুমি যে মানুহ ঘৰত কাম কৰিবা সেইকাৰণে, তুমি কিন্তু কাম কৰোঁতে তেওঁলোকক খোজ কৰি দিবা, তেওঁলোকে তেতিয়াহে তোমাক খোজ কৰি ৰাখিব। বৰ দিগদাৰ মানুহ বুজিছা, কিহৰ খোজ কৰা কথা আছে, মই কামত থাকি নিদিওঁ, কাম কৰিব পৰা মানুহ, মোক মাত্ৰ মাহেকৰ দৰমহাকেইটা দিলেই হ'ল। হ'ব হ'ব পাবা নহয়, পাছে মোকো মনত ৰাখিবা। হ'ব, মাহেকৰ দৰমহা পালে 100 টকা দিম বাৰু। এই তোমাৰ 100 টকাটো নালাগে, মানুহজনে মোক এই 500 টকা দিছে নহয় তোমাক বন্দবস্ত কৰি দিয়াৰ বাবে, পিছে চাবা আৰু, তোমাকো পইচাকেইটাৰ খুব প্ৰয়োজন, ব'লা। ব'ল। প্ৰদীপ, মোৰ বাৰু কিবা ডাঙৰ বেমাৰ হৈছে নেকি? তেনেকুৱা একো নহয়, কিন্তু চিকিৎসাৰ বাবে বাহিৰলৈ নিব লাগিব। বাহিৰলৈ? এতিয়া মই কোনখন বাহিৰলৈ যাম, মোৰ যদি কিবা এটা হয় ভন্টিক চাবি, ল'ৰাটো জোখতকৈ বেছি আগবঢ়া, দেখিলি নহয় কেনেকৈ থানা পালেগৈ। চিন্তা কৰিব নালাগে, তোমাৰ একো নহয়। চিন্তা হৈছে অ, দিনক দিনে গাটো বৰ বেছিকৈ অসাৰ হৈ পৰিছে অ, লৰচৰ কৰিব নোৱাৰা হৈছো। হ'ব দিয়া, একো নহয়, দৰৱ খালে সকলো ঠিক হৈ যাব, পিছে নবৌ ক'ত কাম কৰিবলৈ গৈছে? এই যে মন্দিৰৰ কাষৰ নতুনকৈ মানুহ ঘৰ আহিছে, তালৈ জীৱনে ঠিক কৰি দিছে। জীৱনে? কালি সহ্য কৰিলোঁ, আজি যদি কিবা খেলি মেলি কৰে চাই থাক কি কৰোঁ। অ পিতাই, তই দোকান দিব নোৱাৰিবি নেকি? নোৱাৰো, ভালকৈ পঢ়িবি মানে, তোৰ কাৰণে হোটেলত বাচন ধুবলৈ কৈছে, মাৰক অলপ সকাহ দিব পাৰিলে ভাল হয়। তোৰ কি ভাল নহ'ব নেকি? আজিও কামত গৈছে যেতিয়া কামটো সিজিব যেন পাইছোঁ, তাৰমানে এই কথাটোকে লৈ পেলাই মানুহটোক ভয় খুৱাই পইচা কেইটকা মই উলিয়াই থাকিব পাৰিম, হওক তেওঁ টকা উপাৰ্জনৰ পথ এটা মুকলি হ'ল, আৰু তৰুলতাকো হাতৰ মুঠিত ৰাখিবলৈ দিগদাৰ নহ'ব। এক গুলিত দুই চিকা, গোটেই হাতখনত পৰিব লাগিছিল, সেই তৰুলতাক চিনি পোৱা নাই, আঙুলি দুটাহে চিঙিলে,
গোটে হাতখন ছিঙিব লাগিছিল। চিনি পোৱা নাই, মোক চিনি পোৱা নাই। অ'ব কি হ'ল? আৰু তুমি কামৰ পৰা গুচি আহিলা যে, হাতত এইখন কি? সেইখন সেইখন কটাৰী, চিনি পাইছ? হা, মোক বিক্ৰী কৰিবলৈ খুজিছিলে, মোক মানুহজনে ঠিক কৈছিল, তোৰ নিচিনা এটাক বিশ্বাস কৰিবলৈ মানা কৰিছিল। মোকহে কি ভূতে পালে জানো, তোক বিশ্বাস কৰিলো। ধেত বৌ, কিনো কৈ আছা এইবোৰ তুমি? মানুহটোৱে তোমাক মৰমহে কৰিব খুজিছিল, সেইটোনো কি ডাঙৰ কথা? আৰু এইবোৰ চলিয়ে থাকে। আৰু তুমিনো এনে কি সতি সাবিত্ৰী জানো, সূৰ্যদা থাকোঁতেও দেখোন প্ৰদীপৰ লগত। সেইখন দেখিছ? হে, পুৰা ডিঙিত বহুৱাই দিম। প্ৰদীপে মোক নৌব বুলি মাতে, মাকৰ দৰে ভাবে। তোৰ নিচিনা লম্পত পশুটিয়ে কি বুজিবি এইবোৰ কথা? বিক্ৰী কৰিবলৈ মন আছে যদি মাৰ আৰু ঘৈণীয়েৰক বিক্ৰী কৰ গেজা। কিনো কথাবোৰ কোৱা বৌ, মানুহটোৰ বেমাৰৰ কাৰণে জানো পইচা নালাগে। ৰ'ব, তুমি এইবোৰ কথা চিন্তা নকৰিবা, যি হ'ল হ'ল, মানুহটোৰ বহুত পইচা, তোমাৰ ঘৰখন ভালকৈ চলি যাব। পিতাই, পিতাই, তই পানীখিনি খাব পৰা নাই নে? নাই পৰা, পেটত বহুত ভোক, যেন বহুত কিবা কিবি খাই দিম। খাওঁ বুলি ক'লেও ঘৰত খাবলৈ একো নাই। মই যাওঁ, আজি মোৰ পৰীক্ষাৰ শেষ। পৰীক্ষালৈ কি খাই যাবি? পালে কিবা এটা খাম, নাপালে নাই। এটা কাম কৰ, মোৰ চাইকেলখনকে বিক্ৰী কৰি দে, পইচা কেইটামান পাবি। সেইখন তোৰ চাইকেল, মই চলাব লাগিব নহয়, কিয় বিক্ৰী কৰিম? মাৰে জীৱনৰ লগত লাগি হোৱা কামকেইটাও হেৰুৱালে। পইচা কম হ'লেও মানুহকেইঘৰ ভাল আছিল, বেছি পইচা আশা কৰিলে। এতিয়া তই এইবিলাক চিন্তা কৰি নাথাকিবিচোন, মই পৰীক্ষাটো দি সোনকালে আহি যাম। আহোঁ পিতাই। এইকেইটাৰে যেনে তেনে দুসাজ কৰিব লাগিব, ল'ৰাটোক আৰু কিমান আধা বিটিয়াকৈ ৰাখিম, এৰা এনেদিন দেখিব লাগিব বুলি সপোনতো ভবা নাছিলো। নবৌ, ক'ৰ পৰা আহিলা? ওলাই গৈছিলোঁ অলপ। তুমি আহিবলৈ মানা কৰাৰে পৰা তোমালোকৰ ঘৰলৈ অহা নাই, তুমি আকৌ ভুল বুজি নাথাকিবা। মই ভুল বুজাৰ কথা নহয়, মানুহেহে ভুল বুজিব, তুমি বেয়া নাপাবা। সূৰ্যদাৰ কেনেকুৱা? এওঁ একেবাৰে বিচনাত, সঁচা কথা ক'বলৈ গ'লে এওঁৰ আশা বাদেই দিছোঁ, এতিয়া মাত্ৰ ল'ৰাটোলৈ চিন্তা। মেল মাৰিছ কিয় ফুটনি? এতিয়া 30 টকাত হোটেলৰ চোৱা বাচন ধুব লগা হৈছে। কি, হোটেলৰ বাচন ধোৱা? নাই, এইবোৰ সন্মান থকা মানুহ, মোৰ কথা শুনা হ'লে মানুহটোক বচাব পাৰিলেহেঁতেন। হ'ব দে, আহিছোঁ। প্ৰদীপ, মাৰ মাৰ, মেল মাৰ। অ' পিতাই, পিতাই, মই চাইকেলখন চলাবলৈ পাৰিলোঁ, অহাবাৰ হাইস্কুললৈ চলাই যাম। পিছে তোৰ কিন্তু দোকানলৈ মাল আনিবলৈ দিগদাৰ হ'ব। মই আৰু দোকান দিব নোৱাৰিম, হয়তো কেতিয়াও নোৱাৰিম। দোকানত থকা বস্তুবিলাক ঘৰলৈ আনিব পৰা হ'লে ভাল আছিল। আন নহ'লেও
সেই দোকানত থকা কাঠৰ বেঞ্চ আৰু টুলবোৰে ভাত ৰান্ধি খাব পাৰিলিহেঁতেন। অ পিতাই, তই দোকান দিব নোৱাৰিবি নেকি? নোৱাৰো, এই ভালকৈ পঢ়িবি। বাৰে তোৰ কাৰণে হোটেলত বাচন ধুবলৈ কৈছে, মাৰক অলপ সকাহ দিব পাৰিলে ভাল হয়। তোৰ কি ভাল নহ'ব নেকি? তোক গুৱাহাটীলৈ নিবলৈ কথা আছে নহয়। হ'ব দে, সেইবোৰ কথা কৈ আৰু লাভ নাই। তোৰ পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব? স্কুলৰ ৰিজাল্ট দিয়া কেইবাদিনো হ'ল, মই প্ৰথম হ'লোঁ। বৃত্তি পৰীক্ষাৰ ৰিজাল্টলৈহে বাট চাই আছোঁ। 3,000 টকা পাম। 3,000 টকা? ভালেই হ'ব দে, দোকানখন ভালকৈ চলাই থাকিব পাৰিলে আমিও চলি থাকিব পাৰিম। পইচাও লাগিব নহয় বহুত মাল আনিবলৈ, মই নোৱাৰো, ক'ত পাৰিম। বাচন ধুনতে লাগিলে, চাওঁ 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 চাওঁ। হ'ব দে, এইবোৰ লাগিয়ে থাকে। তই যেতিয়া ডাঙৰ হ'বি, চাকৰি কৰিবি, তেতিয়া মই এইবোৰ কাম নকৰোঁ। অঁ, পিতাইকো দোকান দিবলৈ নিদিওঁ। পিতাইৰ দোকান এৰা, দোকানখনেই এই ঘৰখনৰ কাল হ'ল। অ মা, কাল মানে কি? বেয়া অ। কিয় বেয়া হ'ব? সেই দোকানখন থকাৰ বাবেহে আমি ইমান ধুনীয়াকৈ চলি আছিলোঁ। মোক কাপোৰ কানি দিছিল, মোক পঢ়ুৱাইছিল, আৰু তয়ো কাম কৰিবলৈ নগৈছিলি। এৰা, তই নুবুজ। ৰচোন, এই দেউতাৰে কিবা এটা খাই নেকি যাচোন। অঁ দত্ত, কওক। পৰীক্ষাৰ ৰিজাল্ট দিলা নেকি? আজি স্কুললৈ পঠিয়াই দিব। কওকচোন ৰিজাল্ট। কি? জিলাৰ ভিতৰত আমাৰ স্কুলৰ পৰা প্ৰথম হৈছে? কওকচোন, কওক কোন? অহ, হ'ব হ'ব হ'ব, নিশ্চয়। থেংক ইউ থেংক ইউ, ৰাখিছোঁ। হেৰা, সূৰ্যৰ পুতে জিলাৰ ভিতৰত প্ৰথম হৈছে। যিয়ে আশা কৰিছিলোঁ সেয়াই হ'ল, বুইছা? বৰ আনন্দ লাগিছে যেন নিজৰ ল'ৰাহে পাছ কৰিছে। হেৰি হেৰি, আমাৰ ধনটি জিলাৰ ভিতৰত প্ৰথম হৈছে, এইমাত্ৰ খবৰটো পালোঁ। আজিয়ে তাক স্কুলত 3,000 টকা দিব। হেৰি, আমাৰ ইমান ভাল নাম কৰিব বুলি ভাবিছিল নে? হে প্ৰভু, তোমাক অশেষ ধন্যবাদ। ইমান কষ্টত ল'ৰাটো ডাঙৰ হৈছে, তথাপি ইমান ভাল ৰিজাল্ট কৰিছে। হেৰি, আমাৰ বহুত ডাঙৰ মানুহ হ'ব, মদ বেপাৰী ল'ৰা ডাঙৰ মানুহ হ'ব, আমাৰ বহুত ডাঙৰ মানুহ হ'ব। হেৰে, শুনিছেনে নাই? শুনিছেনে নাই? আমাৰ ল'ৰা ডাঙৰ মানুহ হ'ব। ঐ সূৰ্য, সূৰ্য, মদ বিচাৰি আহিছা নেকি? ইয়াত মদ বিক্ৰী কৰা নহয়, গম পাইছানে নাই? মোৰ ল'ৰা জিলাৰ ভিতৰত প্ৰথম হৈছে। পাইছোঁ, খবৰটো ৰাতিপুৱাই পাইছোঁ, বৰ সৌভাগ্যৰ কথা হৈছে। হেৰা, আমাৰ ল'ৰা সূৰ্য মদ বেপাৰী ল'ৰা বুলি তোমালোকে হাৰিব নোৱাৰা। সেইকাৰণে মই খবৰ এটা দিবলৈ আহিছোঁ। সূৰ্যৰ বন্ধ হৈ যোৱা দোকানখন ধন্তী আকৌ খুলি মদ বিক্ৰী কৰিবলৈ লৈছে, আৰু জীৱনে মদৰ যোগান ধৰিছে, মই নিজেই দেখি আহিছোঁ। সি হেনো দেউতাকৰ দুখ কষ্ট দেখিব নোৱাৰে। Hmm.
এনেকৈয়ে পেকেটত ভৰাব লাগিব বুইছ, নহ'লে বটলত ভৰাব লাগিব। এই তই দেখিছোঁ সূৰ্যতকৈ ভাল বেপাৰী হবি দেই, আৰু তই খাবও লাগিব পাছত। মই শিকাই দিম নহয় তোক, মই শিকাই দিম এনেকৈ বাকী। মা, ও মা, কি হল তোর, কি হল মা তোর, ও মা কি হল, কান্দিছ কেলে? মই মই তোক বাপে হোৱাটো নিবিচাৰো অদন্তি। নিবিচাৰ নাই, সূৰ্য হব নোৱাৰ। পিতা পুত্র অহা সপ্তাহৰ কাহিনী শেষ আশ্রয় উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা আঠ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙ।